সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আজি মই আগতে কোৱা আছিলে যে গোটা যিখিনি অমৰা মই কাটিব নোৱাৰিলোঁ সেইখিনি মই কেনেকৈ আচাৰ থলোঁ আপোনালোকক দেখুৱাই দিম কৈছিলোঁ, সেয়েহে মই আপোনালোকক দেখুৱাই দিছোঁ। এইখিনি মই তিনিদিন নিমখ অলপ দি, 1 কেজি নিমখ দি তিনিদিন মই মানে নিমখতে সিজাই ল'লোঁ। সিজাই লৈ এখন চালনীত আপোনাৰ অকণমান দেৰি ৰ'দত দিলোঁ, পানীটো শুকুৱাই ল'লোঁ, একেবাৰে বেছিকৈ শুকোৱা নাই, পানীটো শুকুৱাই ল'লোঁ। শুকুৱাই পেলাই ইয়াত ৰেড চিলি, আপোনাৰ জিৰা, ধনিয়া গুড়া, হালধি, আদা, নহৰু আৰু আপোনাৰ গোটা মছলা, জিৰা আৰু আপোনাৰ মেথি গুটি, এনেকৈ গোটেইখিনি আধা পিচা কৰি আৰু লগতে অলপমান ভোট জলকীয়া, 1/2 কিলো ভোট জলকীয়া, সেইখিনিও মই তেলত ধুনীয়াকৈ মানে অকণমান দেৰি ভাজি ল'লোঁ। গোটেইখিনি একেলগে মিলাই মই অমৰা আচাৰখিনি ৰাখিছোঁ। গোটা হ'লেও আপোনাৰ খাই বহুত ভাল লাগিব, আগতে মই খাই পাইছোঁ এনেকৈ গোটা হ'লেও, গোটা গোটাকৈ থ'লেও বহুত ভাল লাগে। আৰু কোমলীয়া হৈ থাকিলে চাৰিফালকৈ থ'ব পাৰি, এইখিনি কিন্তু চাৰিফালকৈ থ'ব নোৱাৰিলোঁ কাৰণ এইখিনি কাটিবলৈ অকণমান অসুবিধা, সেয়েহে মই এনেকৈ তেল মছলা সকলোখিনি দি এটা বৈয়ামত সুন্দৰকৈ ভৰাই ৰাখিছোঁ। এটা নহয় 4 বৈয়াম হ'ল আৰু, মানে টোটেল অমৰা আপোনাৰ 15 কেজিমান হ'ব। তাৰে মই 1/2খিনি কাটিলোঁ, 1/2খিনি কাটিবলৈ নোৱাৰিলোঁ, সেয়েহে এনেকৈ ভৰাই ৰাখিলোঁ। আৰু আপোনালোকৰ মাজতো আগতে কৈ থৈছিলোঁ শ্বেয়াৰ কৰিম বুলি, অকণমান শ্বেয়াৰ কৰি দিলোঁ। আজি মোৰ অকণমান চৰ্দি হৈ আছে সেয়েহে মাতটো ভগা ভগা, মাতটোতো মোৰ আজি 2016 চনৰ পৰাই ভগা বাৰু, তথাপিতো আজি অকণমান বেছিকৈ ভাগিছে। সকলোৱে নিশ্চয় বুজি পাইছে আৰু কেনেকৈ থলোঁ মানে সকলোখিনি দেখুৱাই দিব বিচাৰিছোঁ। গোটা অমৰাও আপোনাৰ বুঢ়া হৈ গ'লেও আচাৰ থ'ব পাৰি, আগতে মোৰ মানে খুৰীহেঁতি থৈছে বা মাহেঁতি থৈছিল, তেতিয়া মই দেখিছিলোঁ, খায়ো পাইছিলোঁ। মই কিন্তু নিজে প্ৰথমবাৰহে থৈছোঁ, সেয়েহে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ। আৰু যদিহে চাই আপোনালোকৰ ভাল লাগিলে বা কিবা অকণমান জানিব পাৰিছোঁ বুলি ভাবিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই থ'ব আৰু অকণমান আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিলোঁ। মই আগৰ কেইবাবাৰো দেখুৱালোঁ আপোনাৰ কল পচলা আচাৰ, কলডিলৰ আচাৰ, নেমু টেঙা ভোট জলকীয়া আচাৰ আৰু আপোনাৰ কুন্দুলি আচাৰ। কুন্দুলি আচাৰ সকলোৱে জানে বহুতৰ কাৰণে ভাল, কল পচলা আচাৰটো আপোনাৰ ইউৰিক এচিডৰ কাৰণে ভাল আৰু কলডিলৰ আচাৰটো আইৰণৰ কাৰণে ভাল। মানে সকলো আচাৰ, সকলো ধৰণৰ শাক পাচলি প্ৰতিটো আপোনাৰ বহুত ভাল ভাল গুণ আছে, সেয়েহে আমি মানে সকলোৱে খাব লাগে। আৰু যদি আপোনাৰ সদায় কিনি অনা বা বাৰীৰ পৰা আনি খোৱা সম্ভৱ নহয়, আচাৰ বনাই থ'ব লাগে। এতিয়া কল পচলাটো আপোনাৰ ইউৰিক এচিডৰ কাৰণে বহুতেই ভাল, সেয়েহে আপুনি যদি আচাৰ বনাই ৰাখি দিয়ে সদায় অলপ অলপকৈ খাই থাকিলে নিশ্চয় নিজৰ বেমাৰ কিছুমান মানে ভাল হ'ব আৰু, সেয়েহে মই কিছুমান আচাৰ আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ। আপোনালোকে কেনেকুৱা পাইছে, কি পাইছে নাজানো, ভাল পাইছে যদি নিশ্চয় কমেণ্টত জনাব। আৰু এতিয়া অমৰা আচাৰ প্ৰায় হৈছেই আৰু, এতিয়া মই গোটেই মছলাখিনি সুন্দৰকৈ মিলাই দিলোঁ আৰু বৈয়ামখিনি সুন্দৰকৈ ধুই পখালি ৰ'দত শুকুৱাই এখন শুকান কাপোৰে মুচি লৈছোঁ। মানে ইয়াত পানী কেতিয়াও লাগি থাকিব দিব নালাগিব, হাতাখনতো পানী লাগিব নালাগিব, নিজৰ হাতখনতো লাগিব নালাগিব, আপোনাৰ বৈয়ামতো থাকিব নালাগিব, ক'তো পানী লাগি থাকিব নালাগিব, কাৰণ পানী লাগি থাকিলে আচাৰখিনি সোনকালে ভেঁকুৰ আহি যায়, মানে ভেঁকুৰ আহিবই। আৰু আচাৰ ভৰাওঁতে আচাৰ সম্পূৰ্ণ ভৰাই দিব নালাগে, অকণমান খালী ৰাখিব লাগে। আৰু গোটেই আচাৰখিনি এনেকৈ বনাই আপোনাৰ অমৰা আচাৰখিনিৰ কথা কৈছোঁ, ইয়াৰ ওপৰতে মই ভোট জলকীয়া যিখিনি মানে আপোনাৰ মানে তেল মছলা দি অকণমান মানে ভাজি ল'লোঁ, অকণমান কেঁচা হেৰিটো ভাজি ল'লোঁ আৰু, ভাজি পেলাই দিলোঁ আৰু অকণমান ফেনৰ সহায়ত শুকুৱাই ল'লোঁ, ফেনখনৰ সহায়তে শুকুৱালোঁ। এই আচাৰবিধ এনেকৈ বনালে ৰ'দ বৰষুণ কথা নাই, মানে বৰষুণ বতৰতো বনাব পাৰি, আপোনাৰ বেয়া হৈ নাযায়,
খালি মুখলৈকে ভৰাই নিদিব, মুখলৈকে যদি ভৰাই দিয়ে তেতিয়া ভেঁকুৰ আহিব। আৰু মই এনেকৈ ভোটজলকীয়াখিনি ৰেডি কৰি ল'লোঁ আৰু এতিয়া ওপৰতে এনেকৈ ভৰাই দিম। আৰু লাষ্টত আপোনাৰ এই গামলাটো যে যিখিনি আপোনাৰ মছলাখিনি লাগি আছে সেইখিনিত মই অলপ ভিনেগাৰ দি, মানে ভিনেগাৰ দিবই লাগিব আচাৰত, ভিনেগাৰটো দি ব্যৱহাৰ কৰিবই লাগিব। ভিনেগাৰ দি সুন্দৰকৈ মছলাখিনি গামলাটোৰ পৰা উঠাই আনিম আৰু আপোনাৰ বৈয়ামত ভৰাই দিম। বৈয়ামকেইটাত সুন্দৰকৈ ভৰাই দিম আৰু আচাৰখিনি বনালোঁ। আগতে দেখুৱাইছিলোঁ আগৰ ভিডিঅ'ত আপোনাৰ কাটি কাটি বনোৱা, এতিয়া গোটাকৈ থোৱা বনালোঁ। কেনেকুৱা পালে, কি পালে কমেণ্টত জনাব বুলি আশা ৰাখিলোঁ।